Hello everyone, welcome back to my channel. Jodi channel not notun ase tenhole subscribe kori dibo aro bell icon tu dobai dibo. Kali bhaiti ejone message joge di hudi asile mane je jodi LMCH ot porhu tenhole amar porhar pisot jete registration hobo jetu lifelong eta registration hoy MBBS or karone to he registration number tu poat kiba khubida hobo neki jehetu etu eta notun college hoy to notun college or porhar pisot যে আগতে MCI আছিলে এতিয়াতো NMCৰ আণ্ডাৰত আহিলে তো তাৰ আণ্ডাৰত ৰেজিষ্ট্ৰেচন হ'ব নে যে লক্ষীমপুৰত যদি পঢ়ে লক্ষীমপুৰ মেডিকেল কলেজত তেনেহলে অকল আসামতে প্ৰেক্টিচ কৰিব পাৰিব নে বাহিৰতো কৰিব পাৰিব তো হেটো এটা কুৱেশ্চন আছিলে তোমাৰ ফোন জগে দি কনফিউজনটো ক্লিয়াৰ কৰি দিছিলো আৰু একে ধৰণৰ কুৱেশ্চন মোৰ মাথাতো স্পেশালি মোৰ মাথাতো আছিলে আৰু আমি পঢ়ি থকা বহুতৰ মাথাত আছিলে কাৰণ আমি TMCৰ ফাৰ্ষ্ট বেচ আছিলো তো TMCৰ ফাৰ্ষ্ট বেচ হোৱা কাৰণে বহুতৰ টেনচন আছিলে বা মোৰো টেনচন আছিলে যে যদি পঢ়া শেষ হৈ গ'ল তাৰপিছত যদি আমি ৰেজিষ্ট্ৰেচনে নাপালোঁ তেনেহ'লে কি হ'ব আমাৰ লাইফটোত তো সেইটো টেনচন গোটেই ফ'ৰ ফাইভ ইয়াৰ্চমান চলিলে যেতিয়া ফাইনেল ইয়াৰত দেখিলোঁ ৰেজিষ্ট্ৰেচন হৈ গ'ল তেতিয়া টেনচনটো দূৰ হ'ল আৰু এতিয়া গাঁৱত আসাম গভৰ্ণমেণ্টৰ আণ্ডাৰত জবো কৰি আছোঁ তো সেইটোৰ বিষয়ে ভাঙি পাতি খুলি কথা পাতিম তো ভিডিঅ'টো শেষলৈকে চাব আৰু ছাবস্ক্ৰাইব কৰি দিব তো পঢ়ি শেষ হোৱাৰ পিছত ৰেজিষ্ট্ৰেচন নাম্বাৰ আহিব নে নাহে তাৰ আগত আমি জানিব লাগিব এডমিশ্যন প্ৰচেছটো কেনেকুৱা হয় নতুন এটা মেডিকেল কলেজ খোলে ষ্টেটত তো সেইটো তাত এডমিশ্যন কেনেকুৱা হয় তো সেইটো আগত আমি জানি ল'ব লাগিব তো প্ৰথমতে এডমিশ্যন ডাইৰেক্ট দি নিদিয়ে তাৰ কাৰণে আমাৰ আগত যিটো MCI আছিলে মানে মেডিকেল বোৰ্ড যিটো আছিলে তো এতিয়াতো NMC হ'ল তো সিহঁতৰ বোৰ্ডৰ আণ্ডাৰৰ পৰা এটা ইনস্পেকশ্যন টীম পঠায় যে ষ্টেটে এটা হস্পিটেল বনাইছে বনাই পিনে তাত ডাইৰেক্ট এডমিশ্যন দি দিব ষ্টেটে তেনেকুৱা নহয় তাততো অল ইণ্ডিয়া কোটাৰ পৰা ষ্টুডেণ্ট পঢ়িব আহিব তো সেইখিনি পঢ়ি যোৱাৰ পিছত সিহঁতে নিজৰ ষ্টেটত বা অল ইণ্ডিয়া বেচিছত সিহঁতে ৰেজিষ্ট্ৰেচন নাপাবও পাৰে তো ইয়াৰ এলিজিবিলিটি এটা থাকে সেই এলিজিবিলিটিটো ফুলফিল কৰিব লাগে তো এলিজিবিলিটিখিনি কি কি হয় যে তাত আপোনাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ চাই তাৰপিছত ফেকাল্টি আছে নে নাই সেইবিলাকৰ ওপৰত মানে এটা ইনস্পেকশ্যন হয় তো লক্ষীমপুৰ মেডিকেল কলেজ এতিয়া ৰেডি কৰা হোৱাৰ পিছত তো ৰিচেণ্টলি দুই তিনিমাহ আগতে মানে যেতিয়া হিমন্ত বিশ্ব শৰ্মা টুইট যোগেদি জনালে যে এতিয়া লক্ষীমপুৰ মেডিকেল কলেজ এইবাৰ অপেনিং হ'ব আৰু টোটেল অসমত 1100 ছিট হৈ গ'ল তো তাৰ আগতে মানে ইনস্পেকশ্যন এটা আহিছিলে ইয়াত ইনস্পেকশ্যন অহাৰ পিছত ফেকাল্টি চায় তাৰপিছত ইনফ্ৰাষ্ট্ৰাকচাৰ চায় এতিয়া প্ৰচেছটো হ'বগৈ ফাৰ্ষ্ট যেতিয়া নতুন অপেনিং হয় এটা মেডিকেল কলেজ তেতিয়া ফাৰ্ষ্ট পাৰ্মিশ্যন দিয়ে তাক ৰিকগনাইজ কৰি নেপেলায় যে ইয়াত যিমানখিনি ষ্টুডেণ্ট পৰৱৰ্তী সময়ত পঢ়ি থাকিব গোটেইকেইটাই মানে চাৰ্টিফিকেট পাব তেনেকুৱাকৈ নিদিয়ে ফাৰ্ষ্ট দিয়ে পাৰ্মিশ্যন তো পাৰ্মিশ্যন কিহৰ বেচিছত হয় প্ৰথম হয় যে ফাৰ্ষ্ট ইয়াৰ ষ্টুডেণ্ট এডমিশ্যন ল'ব তো ফাৰ্ষ্ট ইয়াৰ ষ্টুডেণ্ট পঢ়াৰ কাৰণে যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সেইখিনি চাফিচিয়েণ্ট আছে নাই হোষ্টেলত হোষ্টেল ফেচিলিটি আছে নাই ক্লাছৰুমত ক্লাছৰুম আছে নাই যে তাত পঢ়াব পাৰে পঢ়াবলৈ ফেকাল্টি আছে নাই যিমানখিনি ইনষ্ট্ৰুমেণ্ট লাগে ফাৰ্ষ্ট ইয়াৰত প্ৰেক্টিকেলৰ কাৰণে সেইখিনি আছে নাই তো এইবিলাক চব বস্তুখিনি চোৱাৰ পিছত আহি ইনস্পেকশ্যন হয় অভাৰঅল গোটেই হস্পিটেলটোৰ তো ইনস্পেকশ্যন হোৱাৰ পিছত সেইটো বছৰৰ কাৰণে MCIয়ে বা মেডিকেল বৰ্ডে পাৰ্মিশ্যন দিয়ে পাৰ্মিশ্যনটো এইটো বুলি দিয়ে যে দিছ কলেজ ইজ এলিজিবল ফৰ টেকিং এডমিশ্যন অফ ফাৰ্ষ্ট ইয়াৰ ষ্টুডেণ্ট এনেকুৱা নহয় যে সেইটোত ছেকেণ্ড ইয়াৰ থাৰ্ড ইয়াৰ আকৌ মানে পৰৱৰ্তী ইয়াৰত লৈ থাকিব তো প্ৰথম বছৰ সেইটো বছৰৰ কাৰণে পাৰ্মিশ্যন দিয়ে তো সেইটো পাৰ্মিশ্যন হ'ল আৰু সেইটোৱে লক্ষীমপুৰ মেডিকেল কলেজত এইবাৰ দি দিলে তো লক্ষীমপুৰ মেডিকেল কলেজত এতিয়া এডমিশ্যন যোনকেইটাই পাব সিহঁতে ফাইনেল ইয়াৰত চাৰ্টিফিকেট পাব নাই তো সিহঁতে ফাইনেল ইয়াৰত অবিয়াছ গৈ পিনে চাৰ্টিফিকেট বা হেৰি পাবই কথা হ'ল নেক্সট ইয়াৰত আকৌ এডমিশ্যন হ'ব যেতিয়া তাৰ আগত আকৌ ইনস্পেকশ্যন আহিব যে দুটা বেচ একেলগে একমডেট কৰি পিনে এইটো কলেজত পঢ়াব পাৰিব নে সেইটোৰ কাৰণে ইনস্পেকশ্যন হ'ব তেনেকুৱা ছাবছিকুৱেণ্ট ইয়াৰ থাৰ্ড ইয়াৰত ফ'ৰ্থ ইয়াৰ যেতিয়া ফাৰ্ষ্ট বেচটো ফাইনেল ইয়াৰত পাবগৈ তেতিয়ালৈকে ইনস্পেকশ্যন আহিয়ে থাকিব এভৰি ইয়াৰ আৰু অহাৰ পিছত সেইটো এভৰি ইয়াৰ সিহঁতে পাৰ্মিশ্যন দি যাব যে নেক্সট বেচটো ল'ব পাৰে নাই যেতিয়া ফাৰ্ষ্ট বেচটো ফাইনেল ইয়াৰত পালে সেইটো টাইমত ফাইনেল যেতিয়া আহে মানে লাষ্ট টাইম যেতিয়া আহে তেতিয়া এক্সামৰ আগে আগে আহে সেইটো টাইমত MCIয়ে মানে কি কয় সেইটো টাইমতহে ৰিকগনাইজ কৰে যে এইটো কলেজটো ৰিকগনাইজ হৈছে নে নাই হোৱা তো বহুতৰ মানে এইটো এটা কনচেপ্ট থাকে যে প্ৰথম এইবাৰ ৰিকগনাইজ হ'ব নাই এডমিশ্যন ল'ম নে নলয়
তো রিকগনিশনটা তো 5 বছর পিছত পাবো, তো 5টা বেসলৈকে যদি এনেকুৱা হয় যে এতিয়া ডিফু মেডিকেল কলেজ ক'লেও মানুহৰ থিংকিং আছে চাগে যে ৰিকগনাইজ হৈছে নাই, কিন্তু এইবাৰ নাহে, লাষ্ট ইয়াৰ আহিলে হয় যে লাষ্ট ইয়াৰ প্ৰথম হৈছে বুলি, তো ছেকেণ্ড ইয়াৰতো যে ৰিকগনাইজ হৈ গৈছে তেনেকুৱা নহয়, তো ছাবছিকুৱেণ্ট ইয়াৰ এভৰি ইয়াৰ আহি পিনে সিহঁতে ইনস্পেকশ্যন কৰে যে ফাইনেল ইয়াৰলৈকে গোটেইখিনি ছাফিচিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ আছেনে নাই, ফেকাল্টি আছেনে নাই, পঢ়াখিনি ভালদৰে পঢ়াব পাৰিব নাই, প্ৰেক্টিকেল হ'ব নাই, তো সেইটো বেচিছতহে দিয়ে যে ৰিকগনিশ্যনটো দিয়ে, আৰু সেইটো ফাইনেল ইয়াৰত হয়গৈ, তাৰ আগত গোটেইখিনি ছাফিচিয়েণ্ট ফুলফিল কৰে তাৰ আগতো দিব পাৰে, তো এইখিনি কণ্টিনিউৱাছ প্ৰচেছ। তো প্ৰচেছটো হ'ল এইটো, যদি ছাফিচিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ নাচায় নাপায় তো ছেকেণ্ড ইয়াৰত যদি সেইটো LMCH কেঞ্চেল কৰি দিলে, মেডিকেল বৰ্ডে কেঞ্চেল কৰি দিলে, তেনেহ'লে ছেকেণ্ড ইয়াৰ যদি এডমিশ্যন কোনোব পায় তেতিয়া সিহঁতে চাৰ্টিফিকেট নাপাব, আৰু পালেও যদি অসমে এডমিশ্যন দি দিয়ে মানে ষ্টেটৰ পৰা এডমিশ্যন দি দিয়ে তো অকল ষ্টেটতে প্ৰেক্টিচ কৰিব পাৰিব। কিন্তু মানে একচুৱেল বস্তুটো চাব গ'লে এই গোটেই প্ৰচেছটো পাৰ্মিশ্যন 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 তাৰপিছত গৈ ৰিকগনাইজ, এই গোটেই প্ৰচেছটো কণ্টিনিউৱাছ প্ৰচেছ মানে, আৰু সেইটো এক্সট্ৰাকৈ চাব গ'লে মানে গোটেই হেল্থ মিনিষ্টাৰে হওক বা প্ৰিন্সিপালে হওক মানে চবেই মিলি পিনে সেইটো ৰিকগনাইজ কৰিয়ে পেলায়, এনেকুৱা নহয় তো গভমেণ্ট এটাই দি আছে তো LMCH সেইটো ছাপৰ্ট কৰে আৰু ইনফ্ৰাষ্ট্ৰাকচাৰটো ৰেডি কৰিয়ে পেলায়। এনেকুৱা চাব গ'লে বহুত মেডিকেল কলেজ, পুৰণা মেডিকেল কলেজতো ফেকাল্টি কম আছে, কিন্তু ফেকাল্টি ইয়াৰ পৰা তাত তাৰ পৰা তাত মিলাই পিনে দেখুৱাই পিনে হেৰি কৰি পেলায় মানে ৰিকগনাইজ হৈয়ে যায়, তো সেইটোৰ একো প্ৰব্লেম নাই। টেনশ্যন ল'ব নালাগে যে ফাৰ্ষ্ট মেডিকেল কলেজত পঢ়ি আছোঁ কাৰণে আমি চাৰ্টিফিকেট নাপাম, তেনেকুৱা কোনো টেনশ্যনে নাই, যদি এডমিশ্যন দি আছে ষ্টেট গভৰ্ণমেণ্টে মানে ৰিকগনাইজ হ'বই, এইটো লিখি ৰখা কথা আৰু 100% হ'বই। আমাৰো টেনশ্যন আছিলে কিন্তু আজি জব কৰি আছোঁ, আৰু ছেম কথাই যে অল ইণ্ডিয়া 15% কাউন্সিলিঙৰ পৰা যোনবিলাক ষ্টুডেণ্ট আহিব সেইখিনিতো অল ইণ্ডিয়া ৰেজিষ্ট্ৰেশ্যন হ'ব, তো সেই অল ইণ্ডিয়া ৰেজিষ্ট্ৰেশ্যনখিনি কি হ'ব সিহঁতৰ কাৰণে, তো নাপালেতো এডমিশ্যনে নিদিব নহয়, তো তেনেকুৱা কথা, তো সেইটো এডমিশ্যন হৈয়ে যায়, পাৰ্মিশ্যন দি দিয়াৰ কাৰণে এডমিশ্যন হৈ আছে, তো সিহঁতৰ একো টেনশ্যন ল'ব লগা নাই। পৰৱৰ্তী বেছৰ যদি পাৰ্মিশ্যন নিদিয়ে তো সিহঁতক এডমিশ্যনে নল'ব, তো এডমিশ্যন দি আছে মানে ৰিকগনিশ্যন পাবই আৰু চাৰ্টিফিকেট পাবই ৰেজিষ্ট্ৰেশ্যন পাবই। সব কলেজৰ লগত আমাৰো ৰেজিষ্ট্ৰেশ্যন হৈছিলে একেলগে, তো সেইটো একো টেনশ্যন নাই, তো লখিমপুৰত আৰামত এডমিশ্যন ল'ব পাৰে, তাত কোনো প্ৰব্লেম নাই মানে। তো ভাইটি এজনে মেছেজ যোগেদি সুধিছিলে, তো মই ফোন কৰি জনালোঁ, তো ভাবিলোঁ এইটো বহুতৰ মাথাত কনফিউজন থাকিব পাৰে, তো সেইটো কাৰণে ভিডিঅ'টো বনাই দিলোঁ। থেংক ইউ।